ঘৰৰ কাষেৰে বৈ যোৱা যান, পৃথিৱীত কোন হ'ব মাৰ সমান, দহ মান দহ দিন গৰ্ভত লৈ মায়ে তুলিছিল নানান দুখ কৈ, নৰিয়াত পৰিলে শিতানত বহি জ্বলা চাকিতিৰে পুৱাইছিল ৰাতি, সেই কথা বাইদে ঐ আছেনে মনত, ৰামে বাইদেৱে কান্দিব মামা বুলি, মামা বুলিলেও মাতো টানাই, চিৰদিন কান্দিলেও বুজাও কেলৈ দেউতা বিয়া দিছে লোকৰে ঘৰলৈ, লোকৰে ঘৰলৈ ৰাখক দেউতা ঘৰতে মোক, কাউৰী ৰখিবলৈ খোৱা বোৱাৰ কাৰণে মোক নালাগে কুকে, কুকুৰলৈ থোৱা ভাতে মোৰো হ'ব তাকে, পিন্ধা উৰাৰ কাৰণে মই নকৰো জঞ্জাল, বেৰতৰা ফটা কানি মোৰো হ'ব ভাল, দিনত হ'লে কাউৰী ৰখি ফুৰিম য'তে ত'তে, ৰাতি হ'লে পৰি থাকিম বাৰণ্ডাৰ চুকতে।